Hey, I'm all from all. WWE Hilary. Volutola Paulai, the Dean Ambrose. Hey, I'm all from all. Ebba, Contrast Champion. Hey, the Stai. Hey, I'm all. Nicole Pute. Brock Lesnar. Hey, I'm all Duibar Contrast Champion, the Big Dog Roman Reigns. Eibar Champion, Duibar Contrast Champion, and Timbar Champions Champion, John Cena. So, I did a match on match today. Commentary boy is Madingu, Ipingu. So, I'm in match on Arambaro. এতিয়া খেলখন আৰম্ভ হৈছে এই মই কি দেখিছো এই দিন আমাৰ বগলাই বগলাই মাৰিছে আৰু দিন আমাৰ বাহি এইবাৰ এই যে ষ্টাইলক ব্ৰক লেচনাৰে ৰিং ভাঙি দৰলা আৰু বাহি ডিংগু এইখন মেচ কোন জহাব পাৰে এইবাৰ নিকৰ পুটিকে জহাব পাৰে কাৰণ নিকে আঠবাৰ কৈ চেম্পিয়ন হৈছিল এতিয়া পুটিকেও এইবাৰ ফাৰ্ষ্টবাৰ চেম্পিয়ন হ'ব কি কোৱা তুমি এইবাৰ ব্ৰক লেচনাৰে উল্টে ঘূৰি গ'লা তথাপিও দৰলা পাৰে নাই খেলাখন ৰোমাঞ্চক হৈ আছে নে কি কোৱা দিকো বাহ কিয় বাহ আছে এই কিবা দেখোন বগলা বগলীয়া লাগি আছে পুৰস্কাৰ দহ বাৰ চেম্পিয়ন হৈ গ'ল জন চিনা